হেল্ল' এভৰিৱান অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ কলা চাউলৰ পায়সৰ ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটো বনাবৰ বাবে কি কৰিছোঁ তাকে দেখুৱাম। আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মই প্ৰথমতে কলা চাউলখিনি ভালদৰে ধুই ল'বলৈ লৈছোঁ। এয়া ভালদৰে চাউলখিনি ধুই লোৱাৰ পাছত মই এইখিনি 8ৰ পৰা 9 ঘণ্টালৈকে পানীত তিয়াই থৈ দিম। 8-9 ঘণ্টা তিয়াই থোৱাৰ পাছত চাউলখিনি ধুনীয়াকৈ পানীটো টুকি লৈছে আৰু এয়া চাওকচোন চাউলখিনি ধুনীয়া কোমল এটা হৈ এয়া মই আঙুলিৰে ভাঙি দেখুৱাই দিছোঁ, ভঙা গৈছে। এয়া এতিয়া মই গাখীৰখিনি গৰম কৰি লৈছোঁ। মই 1.5 লিটাৰ গাখীৰ লৈছোঁ, তাৰে মই অকণমান গাখীৰ দি এইখিনি গাখীৰতে মই চাউলখিনি সিজাই ল'ম। এয়া চাউলখিনি দি দিছোঁ। চাউলখিনি দি লোৱাৰ পিছত এনেকৈ অকণমান সময়ৰ কাৰণে লৰাই থাকিলোঁ। ল' আৰু মিডিয়াম ফ্লেমতে এই চাউলখিনি সিজাই লৈছোঁ। এয়া গাখীৰখিনি অলপ ডাঠ হ'বলৈ ধৰিছে। মই ইয়াতে আকৌ অকণমান গাখীৰ এড কৰি দিছোঁ। এই কলা চাউলবিধ সিজাবলৈ বহুত দেৰি লাগে। আন চাউলৰ দৰে এই চাউলবিধ ইমান সোনকালে সিজি বা ভাঙি নাযায়। এয়া অকণমান গাখীৰখিনি দি লোৱাৰ পাছত আকৌ অকণমান সময়ৰ বাবে এইখিনি এনেদৰে লৰাই থাকিম। এতিয়া ইয়াতে মই তেজপাত দুখিলা ছিঙি লৈছোঁ আৰু লগতে 3-4টা ইলাচি খুন্দি লৈছিলোঁ, সেয়াও দি দিছোঁ। এইখিনি দি হোৱাৰ পাছত আকৌ অকণমান সময় লৰাই দিম। চাউলখিনি ভালদৰে সিজি যোৱাৰ পাছত এতিয়া মই ইয়াতে গুড় দি দিছোঁ নিজৰ জোখ অনুসৰি। আপোনালোকে নিজৰ জোখ অনুসৰি যিমান খায় সিমান দি ল'ব পাৰে। গুড়ৰ ঠাইত চেনিও দিব পাৰে। মই গুড় দিয়ে বনাইছোঁ আৰু গুড় দি বনালে যিহেতু সকলোৰে বাবে ভাল, গুড়েদি বনোৱা সকলো মানুহেই খাব পাৰিব। যিসকল লোকৰ চুগাৰ আৰু ডায়েবেটিছ আছে তেওঁলোকেও এই ৰেচিপিটো বনাই এবাৰ ইয়াৰ সোৱাদ ল'ব পাৰিব আৰু আপোনালোকে এবাৰ এনেদৰে বনাই খাই চাব, নিশ্চয় বহুত ভাল পাব আৰু খাবলৈ খুবেই সোৱাদ হয়। এবাৰ বনাই খাই চাব আপোনালোকে যিসকলে এনেদৰে বনাই খাই পোৱা নাই। গুড়খিনি দি হৈ যোৱাৰ পাছত এনেদৰে অলপ সময় কম জুইতে লৰাই থাকিলোঁ আৰু এইখিনি অকণমান সময় লৰাই থাকিম আৰু অকণমান ডাঠ কৰি ল'ম। আৰু ইয়াতে মই কাজু বাদাম কেইটামান ভাঙি পিনি ইয়াতে দি দিছোঁ। কাজু বাদামখিনি দি হোৱাৰ পাছত অলপ সময় এনেকৈ লৰাই থাকিলোঁ। তাৰপিছত অলপ উতল অহাত ইয়াতে মই 2 চামুচমানৰ জোখত ঘিউ দি দিছোঁ। ঘিউখিনি দি হোৱাৰ পিছত অলপ সময় উতলাই এইখিনি নমাই থৈ দিম আৰু এয়া খাবৰ বাবে ৰেডি হৈ গৈছে। আৰু আপোনালোকক মই ধুনীয়াকৈ এটা বাটিত উলিয়াই দেখুৱাই দিছোঁ। আৰু যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।